মই হাঁহি ভাল পাওঁ। পাঁচদিন হ'ল খাবলৈ পোৱা নাই, তথাপিও হাঁহিছোঁ। ফুটপাথতে বহি সকলোকে চাইছোঁ, খাবলৈ কোনোবাই দিয়েই নেকি? নাই, মানুহবোৰ বৰ ব্যস্ত, ভিক্ষা নোখোজো, অসুবিধা পাব, পাছত আকৌ বদনাম গাব। বহি বহি কেতিয়াবা আমনি লাগে, কি কৰি, এয়াই জীৱন, মোৰ ভাগ্য। জীৱনৰ প্ৰতি আক্ষেপ নাই, মনোৰঞ্জন পাই থাকোঁ যে। অঁ, কেতিয়াবা গণপ্ৰহাৰত গণহত্যাকে দেখা পাওঁ। হয়, মানুহবোৰো কিছু সচেতন হ'ল এতিয়া, বৃদ্ধাশ্ৰমবোৰো বাঢ়িল, বিলাসী গাড়ীত ফুৰা কুকুৰো ওলাল, সেইবোৰকে চাই দিনটো কটাওঁ আৰু। মই আকৌ আজিকালি মিশ্ৰিত ভাষা কওঁ, মানে আধা অসমীয়া, আধা হিন্দী, আধা বাংলা, আধা ইংৰাজী। বাট পথৰ মানুহবোৰে পগলা বুলি হাঁহে, ময়ো হাঁহো। দেখিছিলোঁ কেতিয়াবা ভাষাৰ কাৰণে জীৱন দিয়া কোনো শ্বহীদক, এতিয়া আকৌ সেই শ্বহীদৰ নামেই মনত নাইচোন। জাতি ধৰ্মৰ পৰিচয় মোৰ নাই, ভিক্ষাৰী বুলিলেই হ'ল আৰু। পৰিচয় থকাবোৰৰ দেখিছোঁ নহয়, কি যে বিলাই বিপত্তি, আমি দূৰৈৰ পৰা নমস্কাৰহে জনাওঁ। মই আৰু বেছিদিন নাথাকিম চাগে, নিশাচৰবোৰে তেতিয়া শান্তি পাব, দুজনমানলৈ আকৌ বেয়াই লাগে, মই নোহোৱা হ'লে যে তেওঁলোকে ক'ত যে প্ৰস্ৰাৱ কৰিব। এইবোৰকে ভাবি ভাবি দিনটো পাৰ হৈ যায়। সন্ধিয়া কোনোবা এজনে কিবা খাবলৈ দিয়েহি, মই পিছে নাখাওঁ, ক্ষমা কৰিবা, তোমাৰ মংগল হওক বুলি যাবলৈ দিওঁ। হাঁহি হাঁহিয়েই এই উন্নত সভ্যতাৰ পোচাকযোৰ চালোঁ। মোৰ দৃষ্টিত পোচাকযোৰত দাগ লাগিছে কিছু, কিন্তু পিন্ধি থকাজনৰ বাবে বৰ ধুনীয়া। হাঁহি হাঁহিয়েই এওঁলোকক কেতিয়াবা প্ৰশংসা আৰু কেতিয়াবা নিন্দা কৰোঁ। হাঁহিটো মুখত লৈ আজিৰ দিনটো ভালে ভালে পাৰ হ'ল।